বিশ্বনাথ নগৰৰ মাজমজিয়াত অসম সংখ্যালঘু পৰিষদৰ প্ৰতিবাদ। প্ৰতিকৃতি দাস, সৰ্বানন্দ সোণোৱাল আৰু প্ৰতীক হাজেলাৰ NRCৰ বিসংগতিক লৈ এইবাৰ ৰাজপথত উত্তাল প্ৰতিবাদ বিশ্বনাথৰ একাংশ লোকৰ। বিশ্বনাথ চহৰৰ মাজমজিয়াত ডাও ডাওকৈ জ্বলি উঠিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু প্ৰতীক হাজেলাৰ প্ৰকৃতি। উচ্চতম ন্যায়ালয়ে NRCৰ প্ৰস্তুতকৰণৰ ক্ষেত্ৰত প্ৰদান কৰা নীতি অৱমাননা কৰাৰ অভিযোগ প্ৰতীক হাজেলাৰ বিৰুদ্ধে। উচ্চতম ন্যায়ালয়ে বান্ধি দিয়া যি NRC প্ৰস্তুতকৰণৰ ক্ষেত্ৰত যি SOPৰ গাইডলাইন যি আছিল, সেই SOP গাইডলাইনৰ নিৰ্দেশনাক প্ৰতীক হাজেলাই, NRC সমন্বয়ক প্ৰতীক হাজেলাই সেই SOPৰ গাইডলাইনক অৱমাননা কৰি আজি দেখা গৈছে নিজৰ খেয়াল খুচি মতে NRCৰ কাম কাজ চলাই নি আছে। সংখ্যালঘু, বিশেষকৈ অসমৰ ভাষিক আৰু ধৰ্মীয় সংখ্যালঘু লোকসকলক এই NRCৰ নামত বিভিন্ন সময়ত বিভিন্ন পাকে প্ৰকাৰে হাৰাশাস্তি কৰা আমাৰ পৰিলক্ষিত হৈছে। তাৰ প্ৰতিবাদত আজি আমি অসমৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ সোণোৱাল আৰু আমাৰ NRC সমন্বয়ক শ্ৰী প্ৰতীক হাজেলাৰ প্ৰতিমূৰ্তি দাস কৰিছোঁ। আমি এইটোৱে জনাব বিচাৰোঁ যে অসমৰ সৰ্বস্তৰৰ জনসাধাৰণে NRCৰ যি কাম কাজ চলি আছে, মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰতি আমাৰ সম্পূৰ্ণ আস্থা আৰু বিশ্বাস আছে। 24 ঘণ্টাৰ ভিতৰত NRCৰ নথি প্ৰেৰণ নকৰাৰ লগতে পুনৰীক্ষণৰ নামত ৰাজ্যক হাৰাশাস্তি কৰাত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বিশ্বনাথৰ পৰা ত্ৰিবেণী বৰাৰ ৰিপৰ্ট, PI News।